ছয় জনগোষ্ঠীৰ জনজাতিকৰণ কেতিয়া হ'ব? বৃহস্পতিবাৰে জনজাতি পৰিক্ৰমা মন্ত্ৰী জুৱেল ওৰামে দিয়া সাংবাদিকৰ এই প্ৰশ্নৰ উত্তৰে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে অসমত। জাঙৰ খাই উঠিছে বিভিন্ন দল সংগঠন। ছয় জনগোষ্ঠীক জনজাতিকৰণৰ নিৰ্বাচনী প্ৰতিশ্ৰুতি দিয়া বিজেপি চৰকাৰৰ বিৰুদ্ধে দল সংগঠন গৰজি উঠাৰ পিছতেই সুৰ সলাইছে জুৱেল ওৰামে। জুৱেল ওৰামৰ টুইট সংবাদ মাধ্যমে অপব্যাখ্যা কৰিছে মোৰ ভাষ্য। এইবাৰ শুনক সংবাদ মাধ্যমলৈ দুখ ঠেলা জুৱেল ওৰামে প্ৰকৃততে কি কৈছিল। इतना भी लंबा प्रोसेस करके हमने लास्ट टाइम किया था, तो ये प्रोसेस में है, ये एक एजेंसी का काम नहीं है। हाय জুৱেল ওৰামে কৈছে অসমৰ ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ প্ৰক্ৰিয়া চলি আছে, দীঘলীয়া প্ৰক্ৰিয়া। কোনো সম্প্ৰদায়ে চল্লিশ বছৰ ধৰি অপেক্ষা কৰিবলগীয়া হৈছে জনজাতিকৰণৰ বাবে। ইয়াৰ অৰ্থ কি? অসমৰ ছয় জনগোষ্ঠীয়ে অতিক্ৰম কৰিব লাগিব জনজাতিকৰণৰ চল্লিশ বছৰীয়া দীঘলীয়া প্ৰক্ৰিয়া। ইয়াত অপব্যাখ্যা কত? নিৰ্বাচনী প্ৰতিশ্ৰুতি দি প্ৰতিশ্ৰুতি পূৰণ কৰিব নোৱাৰা কেন্দ্ৰীয় চৰকাৰৰ এইজন মন্ত্ৰীয়ে সংবাদ মাধ্যমলৈ দুখ ঠেলি দায় সাৰিব বিচাৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।